ক্ষুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা গাইছে বহাগ এটি ঋতু নহয় নহয় বহাগ এটি মা অসমীয়া জাতিৰ ই আয়ুস ৰেখা গণজীৱনৰ ইহা এই গীত ফাকিতে আমি বুজিব পাৰোঁ অসমীয়াৰ বিহুৰ মহত্ব আৰু গুৰুত্ব বিহু অসমীয়াৰ শক্তি আৰু সাহস আজি প্ৰথম বিহুৰ দিনা সকলোকে বিহুৰ উলগ জনাইছোঁ আৰু আৰম্ভ কৰিব লৈছোঁ শ্ৰীময় আজি খণ্ডটি আপোনালোকৰ মাজত মই প্ৰিয়াংকা মই আহি উপস্থিত হৈছোঁ আনন্দ নগৰ নামঘৰত এই নামঘৰৰ সদস্যসকলে আৰু মিলিজুলি গ্ৰুপৰ সদস্যসকলে মিলি আয়োজন কৰিছে এই বিহুৰ বাবে বিশেষ আয়োজন আহক আমি অনুষ্ঠানৰ মাজলৈ যাওঁ আৰু চাওঁ কি কি আছে কহুয়া তুলাবোৰ যেনেকৈ উৰিছে ঐ তেনেকৈ উৰিব মই আপোনালোকক লৈ যাব বিচাৰিছোঁ আনন্দ নগৰ নামঘৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু এই নামঘৰৰ আঁতৈ নামঘৰীয়া আঁতৈ স্বাগতম জনাইছোঁ আৰু নামঘৰ উন্নয়ন সম্পাদিকা আমাৰ লগত আছে আৰু লগতে আছে ঋতু সকলোৱে চিনি পায় সকলোকে স্বাগতম জনাইছোঁ আৰু বিহুৰ উলগ জনাইছোঁ আৰম্ভণিতে জানিব বিচাৰিছোঁ আপোনালোকৰ যিটো নামঘৰৰ এই নিয়মখিনি বিহুৰ দিনাখন কৰে কৃষ্ণ মই দীপখালৈ এই আনন্দ নগৰ নামঘৰেৰে মই নামঘৰীয়া কাম কৰি আমাৰ এই নামঘৰটো স্থাপিত হ'বৰ আজি 20 বছৰ হ'ব এতিয়া পূৰ্ণ হ'ব ইয়াত প্ৰতিটো অনুষ্ঠানে কৰা হয় বিশেষকৈ এই ৰঙালী বিহু এই ৰঙালী বিহু আমি এনেকৈ প্ৰথমতে নাম প্ৰসংগ কৰি আৰম্ভ কৰি তাৰপিছত আপোনালোকে দেখিবই গোটেই ৰঙিলী পঙিলী হৈ আহি আইসকলে বিহু নাচিব আমাৰ এই ৰঙালী বিহু মানে খুব সুন্দৰকৈ উদযাপন কৰা হয় প্ৰতি বছৰে আৰু লোক সংস্কৃতিখিনি আমি ধৰি ৰাখিব চেষ্টা কৰিছোঁ আচলতে লোক সংস্কৃতি বুলি কওঁতে যিখিনি ভিতৰত সোমাই যায় গোটেইখিনি ধৰি ৰাখিবৰ চেষ্টাহে কৰিছোঁ কিমান পাৰিছোঁ নাজানো এইখিনি আমাৰ এটা চেষ্টা আৰু আজি সেইখিনিকে কৰিব ওলাইছোঁ এইখিনি ক'ব যায় মই গোটেই অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ ওলগ জনাইছোঁ মই মোৰ ফালৰ পৰা অসমবাসী ৰাইজক সেৱা জনাইছোঁ আৰু মোৰ সামৰণি মাৰিছোঁ ধন্যবাদ জনাইছোঁ ভাল লাগিলে আৰু প্ৰতি বছৰৰ দৰে এইবাৰো ব্যতিক্ৰম নহয় এবাৰো তেওঁলোকে কৰিছে ৰঙালী বিহুৰ প্ৰথম দিনাখন মোৰ লগত আছে মৃগাক্ষী তামুলী নমস্কাৰ পোনপ্ৰথমে নিউজ 18ৰ সকলো কৰ্মকৰ্তা বিশেষকৈ প্ৰিয়ংকা তোমাক বিহুৰ ৰঙালী বিহু উলগ জনালোঁ আৰু সমূহ অসমবাসীলৈও ৰঙালী বিহু উলগ জনাইছোঁ আমাৰ বিহুৰ বিষয়ে আমাৰ আটৈয়ে ক'লে ইতিমধ্যে আমাৰ আচলতে এই সমিতিখন প্ৰায় 100 ঘৰ মানুহৰে পৰিচালনা কৰা হয় আৰু এই সমিতিৰ ভিতৰত 4টা অনুষ্ঠান আছে প্ৰথমতে আমাৰ আনন্দনগৰ নামঘৰ আৰু এখন সত্ৰীয়া নৃত্য নাট্য কলা মন্দিৰ আৰু জ্ঞানজ্যোতি পুথিভঁৰাল আৰু শংকৰ মাধৱ শিশু উদ্যান এই 4টা অনুষ্ঠান আজি 20 বছৰৰ পৰা আমি চলাই ৰখা হৈছে আৰু লগতে আমাৰ আজি 1 বছৰমানৰ পৰা যোগ প্ৰশিক্ষণ কেন্দ্ৰ আৰু চিত্ৰকলা বিদ্যালয়খনো চলি আছে 1 বছৰমানৰ পৰা আৰু এনেকৈ আমি চেষ্টা কৰি আছোঁ লোক সংস্কৃতিখিনি আগবঢ়াই নিবলৈ
আৰু এই বিহুত ৰঙালী বিহুত আমি প্ৰথমতে নাম প্ৰসংগ কৰো তাৰপিছত মুকলি বিহু আয়োজন কৰো প্ৰতি বছৰে আজি এনেদৰে চলি আহিছে আমাৰ আৰু আমাৰ লগত এটা ঋতু আছে ঋতু নাচনী আৰু ঋতু সকলে চিনি পায় এটা জনপ্ৰিয় নাম ধুনীয়া এংকাৰ হয় লগতে লিখা মেলা কৰে লগতে সাংস্কৃতিক জগতখনৰ লগত উত্তৰপুত্ৰভাৱে জড়িত ঋতু প্ৰিয়ংকা মা প্ৰথমে তোমাক বিহুৰ ৰঙালী বিহুৰ উলগ জাচিছোঁ আৰু নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তা তথা দৰ্শকসকলকো আমাৰ তৰফৰ পৰা জাচিছোঁ ৰঙালী বিহুৰ উলগ খুব সুন্দৰভাৱে যাপন হওক ৰঙালী বিহু সকলোৰে আৰু প্ৰিয়ংকা এটা খুব সুন্দৰ কথা যে আনন্দনগৰ নামঘৰ হ'ল আমাৰ লোক সংস্কৃতিৰ চৰ্চাৰ প্ৰাণকেন্দ্ৰ আৰু তাৰ লগতে চাৰিটা জড়িত হৈ আছে বিষয় হে আমাৰ মৃগা খিতামলি বাইদেউ উল্লেখ কৰিছে আমাৰ সম্পাদিকা মহোদয়া আৰু লগত আজি আমি জড়িত হৈ আছোঁ মিলিজুলি সাংস্কৃতিক গোষ্ঠী দুয়োটা দলৰ আচলতে কথাটো এনেকুৱা মানুহখিনি একেখিনিয়ে আমি আনন্দনগৰ নামঘৰৰ লগত জড়িত মানুহখিনিও নাচৰ মিলিজুলিও দলটো ইয়াত জড়িত আৰু লগতে নাচৰ যিখন স্কুল আছে সেইখনৰো আমি ছাত্ৰী শিক্ষাৰ্থী গতিকে আমাৰ জগত বৰবায়ন আমাৰ গুৰু তেখেতৰ তত্বাৱধানতে আমি সত্ৰীয়া নৃত্য কৃষ্ণ নৃত্য গোপী নৃত্য সকলো শিক্ষা গ্ৰহণ কৰি আছোঁ এই বয়সতো সেয়া আৰু প্ৰিয়ংকা খুব ভাল লাগিছে তুমি আহিছা আজি আমাৰ মাজলৈ আৰু আমি সুখী অনুভৱ কৰিছোঁ আজি নামঘৰৰ প্ৰাংগণৰ যি সুন্দৰ সুন্দৰ অনুষ্ঠান প্ৰথমে নাম প্ৰসংগৰে আৰম্ভ কৰা হ'ব তাৰপিছত মুকলি বিহু আৰু লগতে এখনি সংগীতালক্ষ্য য'ত লোক সংগীতৰ গীত আছে মাত আছে কথা আছে অভিনয় আছে নৃত্যও আছে বহু কিবাকিবিৰে পৰিপূৰ্ণ এখনি খুব সুন্দৰ সংগীতালক্ষ্য আমি আগবঢ়াম আজি গতিকে আমি আশা ৰাখিছোঁ সমূহ দৰ্শকে খুবেই ভাল পাব আজি ধন্যবাদ জনাইছোঁ ঋতু গতিকে ভাল পাব যিদৰে ঋতুৱে উল্লেখ কৰিছে সকলোখিনি ধুনীয়াকৈ খুব সুন্দৰকৈ বৰ্ণনা কৰিয়ে দিছে ঋতুৱে গতিকে কি চাবলৈ পাব এই অনুষ্ঠানৰ জৰিয়তে গতিকে আহক আমি দেৰি নকৰোঁ হৰি সাদরে হিরে তুলি ধরু তোজু পাদয় রাম পূর্ণিমার জোনা
লাগি মোহন কানাই উচ্চ স্বরে বজাই বাহি যমুনা কপাই কৃষ্ণ কৃষ্ণই মুরুলি মাতত হরি দিলে চিত্ত ভ্রমি ফুরু Strong মানে মাইথন স্টিল আৰু এতিয়া আমি আহক উপভোগ কৰো মুকলি বিহু বল হকি তালৈকে যাওঁ হাততে তো কাটি মুখতে হাঁহিতি মুখতে হাঁহিতি বিহু নুমাৰিবলৈ বিহু নুমাৰিবলৈ যাওঁ হে বিহু নুমাৰিবলৈ এ বিহু লৈ আহিলো গামখাৰু পিন্ধিলো আজুৰি বান্ধি লৈ খোপা এ দুহাতত বুলালো ৰঙাকৈ জেতু কাৱৈ অজ্ঞাতে মেৰিয়ালো ৰিহা ইলাই ঐলি সোতে গোয়ে গোয়ে লাই লিহিরি বহাগে পালেহি লাই লিহিরি লাই লিহিরি খুলিলে ভেবেলি খুলিলে ভেবেলি লতা হে হে লাই লিহিরি কইনো কই থাকিলে লাই লিহিরি উড়কে নপরে লাই লিহিরি লাই লিহিরি রঙালি বিহুরে রঙালি বিহুরে কথা এ রংঘরের বাকরি দইল গরি উদুলি মুদুলি ঐল গরি উদুলি মুদুলি ঐল গরি রঙর মেলা পাতিছে রঙর মেলা পাতিছে তার
রংপুরৰ নাচনী ঐ লগৰী গাতে নাই তৰণী ঐ লগৰী গাতে নাই তৰণী ঐ লগৰী নাচু নাচু লাগিছে নাচু নাচু লাগিছে গাত ৰৈ ৰৈ ফুটুকলা তলতে ৰৈ ৰৈ শিয়াল বহি আছে ৰৈ ৰৈ শিয়াল বহি আছে ৰৈ ৰৈ হাঁহে খাওঁ পাৰ খাওঁ হাঁহে খাওঁ পাৰ খাওঁ কৰে ৰৈ ৰৈ হাঁহো নাপালে ৰৈ ৰৈ পাৰও নাপালে ৰৈ ৰৈ পাৰও নাপালে ৰৈ ৰৈ তোকে খামুকে খাওঁ তোকে খামুকে খাওঁ কৰে হে হে তোকে খামুকে খাওঁ তোকে খামুকে খাওঁ কৰে বননী দলনীতে জাকৈ জাকৈ বাওঁ এ কাজিৰঙা জাৰণী দলনীতে দল ফচি জাকৈ বাওঁ চৰে ৰঙা হৰিণী তাতে হেৰ লগৰী দল ফচি জাকৈ বাওঁ মানুহজন সুধি চাওঁ দিয়ে যদি বিহু লৈ যাওঁ হে হে হাকৰ নাম খুতৰা মাছৰ নাম বৰালি ঐ মাছৰ নাম বৰালি ঐ ঔ টেঙাৰ জোলেৰে ঔ টেঙাৰ জোলেৰে খাওঁ হে হে নি মাটি ঘাটৰে বৰ কাছ এজনী ঐ বৰ কাছ এজনী ঐ অমিতাৰ খাৰেৰে অমিতাৰ খাৰেৰে খাওঁ হে হে অমিতাৰ খাৰেৰে অমিতাৰ খাৰেৰে খাওঁ নলৰে গজালি থিয় সমনীয়া নলৰে গজালি ঐ থিয় নগৰ সমনীয়াই গগনানিছে ঐ অউলিয়াই নব গগনা পুৰণি ঐ গগনা পুৰণি ঐ গগনা কিহেৰে গগনা কিহেৰে বা হে হে দুফালে দুচতি মাজতে এচতি ঐ মাজতে এচতি ঐ উশাহৰে টিপতে উশাহৰে টিপতে হে সুতুলি ঐ সুতুলি মাটিৰে ঐ সুতুলি মাটিৰে ঐ সুতুলি সুতুলি ৰয়মীয়া সুতুলি ৰয়মীয়া মাত বজালে ঐ বাজিব মাটিৰে ঐ সুতুলি মাটিৰে ঐ সুতুলি মিলালে ঐ মিলিব মিলালে ঐ মিলিব সুন হে হে মিলালে ঐ মিলিব মিলালে ঐ মিলিব সুন কাচুন্দৈ ঐ লতাই নো বেৰি বেৰি লতাই নো বেৰি বেৰি ধৰে এ কাচুন্দৈ বিহুলৈ ঐ গৈছিলো এ কাচুন্দৈ হাঁচতিখন নিনিলো এ কাচুন্দৈ ঐ ডেকাই নো বেৰি বেৰি ডেকাই নো বেৰি বেৰি ধৰে এ সেই ডেকাই নো বেৰি বেৰি ডেকাই নো বেৰি বেৰি ধৰে ইফালে টকাৰ মাত ঔ আইতা ক ক সিফালে টকাৰ মাত ঔ আইতা ক ক মাজত ফুলেংগুৰিৰ সুতি আইতা ক ক কাগজতে লিখি থ কাগজতে লিখি থ আমাৰে ঐ বিহুৰে আমাৰে ঐ বিহুৰে কথা হে হে আমাৰে ঐ বিহুৰে আমাৰে ঐ বিহুৰে কথা চৰায়ে তুলিলে হায় হালি যা
পি এলেহি এলেহি সকুরি পুয়ালি হায়ই হালি জাপি এলেহি এলেহি গসনু ডাল পুয়নি কণিনু কালি জাপি ওই সাসুনু কণি কাথি ওই বাসুনু ফুলে পাহি ওই সিন্ধুরতে নিয়রতে পিয়াই যা ঘড়িনু খালি জাপি ওই সাসুনু কলি কাথি ওই বাসুনু ফুলে পাহি ওই নিয়রতে নিয়রতে তিয়াই যাও ভরি এদেহি এদেহি আমাক নু জুলিলে হায়ই হালি জাপি এদেহি এদেহি আমারাই বু পায়ে হায়ই হালি জাপি এদেহি এদেহি লুকানু গর্বলি করিনু গালি জাপি ওই শাসনু গলি কাপি ওই বাসনু ফুলে পাহি ওই নিয়রতে নিয়রতে তিয়াই যাও করিনু গালি জাপি ওই শাসনু গলি কাপি ওই বাসনু ফুলে পাহি ওই নিয়রতে নিয়রতে তিয়াই যাও ভরি হে হে নিয়রতে নিয়রতে তিয়াই যাও ভরি এই কৃষ্ণ গোসাঁয়ে বাহিনী বজালে কদমৰ তলতে বহি এই কদমৰ তলতে বহি এই বাহিৰ মাতে শুনি এই বাহিৰ মাতে শুনি ৰাধিকা সুন্দৰী নাহেনো ঘৰে বাৰী এৰি আইতা ন কছাৰী জাতি বাঁহৰ ডাব কছাৰী পামে আইতা দৌৰি কণা ৰৈ ৰৈ ধেমালি ৰৈ ৰৈ ধেমালি কৰোঁ আকৌ আইতা ৰহিমলা ৰৈ ৰৈ ধেমালি কৰোঁ আইতা পানীমলা ৰৈ ৰৈ ধেমালি ৰৈ ৰৈ ধেমালি কৰোঁ এই আগে আছিলোঁ লহঙি পহঙি আটাই বুলিছিল বাই এই আটাই বুলিছিল বাই এই এতিয়া হ'লো মই এতিয়া হ'লো মই লেৰেলি চেপেটি জাকতো ঐ নিদিয়ে ঠায়ে চেলেং বাখৰৈ ৰাঙলী মদাৰত পাতে চেলেং বাখৰৈ দীপু গৌৰী লগা দলং চেলেং বাখৰৈ জাজি নৈ নিৰ্মলা জাজি নৈ নিৰ্মলা পানী হে হে জাজি নৈ নিৰ্মলা হে হে এইজনী কাৰ ঘৰৰ বোৱাৰী ভাত খাই একাহিয়ে কাহি এইজনী কাৰ ঘৰৰ বোৱাৰী ভাত খাই একাহিয়ে কাহি নাখাবনো কেলৈ গাভৰু বোৱাৰী কাণত আছে কেৰু দেখিবলৈ বাৰু ডিঙিত আছে মণি দেখিবলৈ লনি গাতে নৈ মুগাৰে গাতে নৈ মুগাৰে সাজে আইতা দৰা দৈ কেনেকৈ নো খাওঁ বাৰীত আছে কৰ দৈ গোটে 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 গিলি বৰ্মন হে হে গোটে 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 গিলি বৰ্মন আলি ঢাকি পৰিলে কাণপুৰিকা চৰাই যা কাণপুৰিকা চৰাই যা পথাই ঢাকি পৰিলে পথাই ঢাকি পৰিলে ধান হে হে আমাৰে ঐ নাচনি নাচোতে ঐ নাচোতে নাচোতে ঐ নাচোতে বৈ গৈছে জুৰুলি বৈ গৈছে জুৰুলি ঘাম হে হে বৈ গৈছে জুৰুলি বৈ গৈছে জুৰুলি ঘাম এই চতিয়না ৰূপৰে বেলি ঘূৰে দুপৰে মেনেঙতে গধূলি ঐ হ এই আমাৰ বিহুখনি সামৰণি মাৰিছো ঐ এই ঘৰা ঘৰি যাব ৰে হ পুনৰ এবাৰ সকলোকে ৰঙালী বিহুৰ উলগ জনাইছোঁ আৰু বিদায় লৈছোঁ শ্ৰীময় আজি খণ্ডৰ পৰা নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।